নমস্কার, আজি মই পাঠ কৰিবলৈ লৈছো অসম জাতীয় বিদ্যালয় ন্যাসৰ দ্বাৰা প্ৰস্তুত কৰা তৃতীয় শ্ৰেণীৰ অসমীয়া বিষয়ৰ পাঠ্যপুথি আপোন পাঠৰ অন্তৰ্গত চতুৰ্থটো পাঠ লৃগাঙৰ আনন্দ। অনুপমৰ আজি বৰ আনন্দ। সি তাৰ বন্ধু মোহনৰ লগত আলি আই লৃগাং উৎসৱলৈ যাব। এসপ্তাহমানৰ আগতেই অনুপমে দেউতাকৰ পৰা অনুমতি লৈ থৈছে। মোহন মিলি হৈছে অনুপমৰ বৰ ভাল বন্ধু। মোহনৰ মিচিং গাঁওখন অনুপমহঁতৰ ঘৰৰ পৰা 7 কিলোমিটাৰমান দূৰৈত। এখন নদীৰ পাৰত সিহঁতৰ গাঁওখন। মোহনে অনুপমহঁতৰ গাঁৱত থকা তাৰ পেহীয়েকৰ ঘৰত থাকি স্কুলত পঢ়িছেহি। ফাগুন মাহৰ প্ৰথম বুধবাৰটোতে আলি আই লৃগাং উৎসৱ পতা হয়। এই উৎসৱটো সহজ সৰল মিচিংসকলৰ বৰ আদৰৰ। লৃগাঙৰ দিনা পুৱাই মোহনৰ লগত চাইকেলত উঠি অনুপম মোহনহঁতৰ গাঁও পালেগৈ। মোহনহঁতৰ গাঁৱৰ শাৰী শাৰী ধুনীয়া ধুনীয়া চাংঘৰবোৰ দেখি অনুপম অভিভূত হ'ল। অনুপমে মোহনহঁতৰ লৃগাং উৎসৱলৈ এইবাৰ প্ৰথম আহিছে। মোহনৰ লগত অনুপমক দেখি মাক দেউতাকে আঠে পেঠে ভিতৰলৈ মাতি নিলে। গাঁওখনত তেতিয়া লৃগাঙৰ আনন্দ বিয়পি পৰিছে। ক'ৰবাত ঢোল এটা গুমগুমাই আছে। দূৰৈৰ পৰা বতাহত ভাঁহি আহিছে সুৰীয়া ঐনিতমৰ কলি। অনুপমে মোহনৰ দেউতাকক লৃগাঙৰ বিষয়ে সুধিলে। সি মোহনৰ দেউতাকক তাৱৈ বুলিয়ে মাতিছিল। তাৰ কথা তাৱৈয়েকে ক'লে, লৃগাং আমাৰ কৃষি উৎসৱ। প্ৰতি বছৰে ফাগুন মাহৰ প্ৰথম বুধবাৰে আমি এই উৎসৱটো পালন কৰোঁ। সেইদিনা আমাৰ সকলো কৃষকে পথাৰত আহুধানৰ বীজ সিঁচে। সন্ধিয়া ডেকা গাভৰুসকলে ঘৰে ঘৰে গৈ ৰং ধেমালি কৰেগৈ। গুমৰাগ নামৰ নাচবিধ নাচে, ঐনিতম নামৰ গীত গায়। তোমালোকে যে বিহুৰ সময়ত বিহু গীত গাই বিহু নাচ নাচি ৰং ধেমালি কৰা, তাৰ লগত আমাৰ লৃগাং একে। অনুপম আৰু তাৱৈয়েকৰ কথাৰ মাজতে মোহনে অনুপমক এযোৰ নতুন কাপোৰ দিলেহি। কাপোৰযোৰ হাতত লৈ অনুপম আচৰিত হৈ গ'ল। সি কাপোৰযোৰ লেৰিকি বিদাৰি চালে। ইমান ধুনীয়া, ইমান ৰংচঙীয়া। মোহনে কাপোৰযোৰ তাক পিন্ধিবলৈ কোৱাত অনুপমে সেয়া কিনো কাপোৰ সুধিলে। মোহনে মিচিককৈ হাঁহি এটা মাৰি ক'লে, এয়া আমাৰ মিবুগালুক। লৃগাং উৎসৱত আমাৰ ডেকাবোৰে এইযোৰ সাজকে পিন্ধে, ছোৱালীবোৰে পিন্ধে ৰিবিগাচেং। আমি অৱশ্যে এতিয়া সম্পূৰ্ণ ডেকা হোৱাগৈ নাই, তথাপি আজি মিবুগালুক পিন্ধিম। মোহনৰ কথাত অনুপমে বৰ আনন্দ পালে। লাহে লাহে সন্ধিয়া হৈ আহিল। মোহনৰ মাকে ভাত খোৱাবলৈ অনুপমক ভিতৰলৈ লৈ গ'ল। ভাতৰ পাততো নতুন নতুন খাদ্য। আগতে নেদেখা খাদ্যবস্তুবোৰ দেখি অনুপমে খাবলৈ ঠেৰুগেৰু কৰিলে। নাখাওঁ বুলি ক'বলৈও বেয়া পাইছে। মোহনৰ মাকে তাৰ অৱস্থাটো দেখি কিবা এটা বুজি পালে। তেওঁ নিজেই অনুপমক বুজাই দিলে, এইবোৰ পুৰাং। লৃগাং উৎসৱত আমি তৰাপাতত বৰা চাউল দি পুৰাং ৰান্ধো। খোৱাচোন, সোৱাদ লাগিব। অনুপমে বৰ আগ্ৰহেৰে সেয়া খালে। খাই থাকোঁতেই অনুপমে মোহনহঁতৰ ঘৰৰ চোতালত ঢোলৰ মাত শুনিবলৈ পালে। ঢোলবোৰ গুম গুমকৈ বাজিছে। গাঁৱৰ ডেকা গাভৰুহঁতে মোহনহঁতৰ ঘৰত গুমৰাগ নাচ নাচিবলৈ আহিছে। অনুপমে পলম নকৰিলে। খৰধৰকৈ পুৰাংখিনি খাই সি চোতাললৈ আহিল। সেই সময়ত মোহনহঁতৰ গাঁৱৰ ডেকা গাভৰুবোৰৰ সৈতে গুমৰাগ নাচ নাচিবলৈ তাৰো বৰ মন গ'ল।